গাইজ প্ৰায় 6টামান বাজিলে ভিডিওটো আৰম্ভ কৰিছোঁ ৰাতিপুৱা ভিডিও কৰিম বুলি ভাবিছোঁ কৰা নহ'লে এতিয়া ভিডিওটো আৰম্ভ কৰি দিছোঁ ৰাতিলৈকে দেখাই থাকিম কি পাৰোঁ এতিয়া মানে আমাৰ খুৰা ল'ৰাটো কাইলৈ বাৰ্থডে সেইবাবে কেক বনাই আছে কেক অলপমান আপোনালোককো দেখাম বাৰু এতিয়া ফেটি আছে কেকটো বাহঁতে ফেটি আছে আজি হাঁহ খাম বুলি ভাবিছোঁ হাজবেণ্ডহঁতো আহিব কাইলৈ মই ঘৰলৈ যামগৈ সেইবাবে হাঁহ এটা ভাগ কৰিম বুলি কৈছে আমাৰ ঘৰৰ হাঁহ ৰাজহাঁহ আপোনালোককো অলপ দেখাম বুলি ভাবিছোঁ চাই দিব ভিডিঅ'টো ফুলবোৰ ৰুই থোৱা আছে কাৰণ ছাগলীয়ে খাই পেলাই নাই সেইখন ওপৰত দি দিছোঁ এইপিনে টাব দুটা আৰু এইপিনে বহুত ফুল আছিলে চব ছাগলীয়ে খাই দিলে এতিয়া ময়ো গ'ল কিছুমান ফুল সেয়া যি আছে অলপ দেখাই দিছোঁ বাৰু এজোপা এজোপা বহুত ফুল মৰিলে পাই মানে থকাবোৰ কিছুমান ছাগলীয়ে খালে সেইপিনে অলপ আছে বেছি নাই মৰি মৰি গ'ল আপোনালোকক এনেই ঘৰটো দেখাইছোঁ আমাৰ মা ঘৰটো মানে সোমাই আলহী বহা ৰুমটো দেখাইছোঁ অকণমান এয়া এইখিনিতে এখন বিছনা আছে আৰু সেইপিনে চোফাৰ আছে আৰু সেয়া ঘৰতে বনোৱা দেই অলপ দেখাই দিছোঁ এইটো বায়ে বনাইছিলে আৰু এইটো ৱাল ষ্টিকাৰ এইটো ঘৰতে বনাইছিলে বায়ে বনাইছিলে আৰু এইবোৰ পখিলা মই থাকোঁতেই মানে পখিলা লগোৱা দেই এইপিনে আমাৰ বৌ এইজনী আমাৰ ভাগিন সৰু ডাঙৰ ভাগিন সৰুতে 3 মাহতে মাৰিছিলে এতিয়া এইজনী চাওক কেনেকুৱা অৱস্থা হ'ল চেহেৰাটো আগৰ চেহেৰা চাওক নাখায় নাখায় চেহেৰা এইজনী আমাৰ বা দেই এতিয়া মোক দেখাইছোঁ যে গা ভাল নাই বুলি কৈছে এয়া মানে জীয়ৰীতে আমাৰ ছোৱালী 4জনী এয়া ডাঙৰজনী আৰু ছেকেণ্ডজনী এয়া 3rd এয়া 4 আৰু এয়া মা দেউতা এয়া হৈছে কেইচনত মাৰিছিলে 2000 নহয় সেইটো কিমানত মাৰিছিলে জানো পাহৰিলোঁ এখন এখন 9 চালিতে দৰা 9 চালিতে এয়া বাঘ দিছিলে এইটো দিছিলে বাঘ কোনোবা মাষ্টনী এজনীয়ে নে দিছিলে চাগে এইপিনে মোৰ কিছুমান গিফ্টো আছে আগৰ পোৱা থৈছোঁ আৰু তেনেকৈ বেছি দেখাবলগীয়া নাই বাৰু তথাপি এনেই অলপ দেখাই দিছোঁ এইপিনে দুখন চকী এনেই দি থৈছোঁ এইপিনে ষ্টিকাৰ এটা আছিলে এখাই থাকিলে সেয়াই আৰু আমাৰ আগফালৰ ৰুমটো বেছি ডাঙৰ নহয় দেখাই দিছোঁ অলপমান আমি আজি ৰাজহাঁহ খাম এইটো ৰাজহাঁহ গুচাই আছে দেখাই দিছোঁ অলপমান ৰাজহাঁহটো এয়া ৰাজহাঁহ গুচাই আছে এইটো কেইকেজিমান হ'ব বাৰু হা 3.5 কেজি আছে বুলি কৈছে এয়া মাইকীজনীটো এনেই 4 কেজি মতাটো চাই আমাৰ মায়ে এইপিনে চফা কৰি আছে 3.5 কেজিমান হ'ব বুলি কৈছে হাঁহ গুচাই আছে গুচাই হোৱাৰ পিছত আপোনালোকক দেখাম 3.5 কেজি বুলি কৈছে আজি হাঁহ খাম আৰু ৰাজহাঁহ কাইলৈ যামগৈ সেইবাবে ৰাজহাঁহটো মাৰিলে বহুত কেইঘৰ মানুহে লৈছে বাৰু আমাৰ 300 নে 400 লৈছে কাৰণ আমাৰ হাজবেণ্ডহঁতো আহিব সেইবাবে 400 টকা লৈছে এইপিনে মাহঁত সকলো বহি আছে প্ৰায় 6টামান বাজিব হ'লে আন্ধাৰ হোৱাই নাই সেইপিনে সকলো বহি আছে সেইগৰাকীয়ে ফোন টিপি টিপি আছে আৰু কেকটো অলপ দেখাম কেকটো গোটেইটো নেদেখাওঁ কাৰণ কেক সকলোৱে বনাব জানেই অলপ আপোনালোকক দেখাম বাৰু অকণ খাইছে ক্ৰীম খাই ভাল পাইছা নি গোটেই মুখে চুখে লাগিলে পাপা আহিব ন পাপাক মই দিয়া আহা সাগৰ আহিব ন সাগৰ মতা হওক ক্ৰীম খাই দিছে মোক কোনদিনে যাবি মা বহি আছে মা মাটি ৰুই দিছে অৱস্থা বেয়া হৈ আছে এইগৰাকী আজি ডাক্তৰ হ'ব আহিছে অৱস্থা বেয়া সকলোৱে মানে উপায় নাই আমাৰ ঘৰটো অলপ দেখাই দিছোঁ দেই এইপিনে ফুল ওপৰত টাপত দি থৈছে দেখাইছোঁ ৰ'ব এইপিনে আমাৰ জাপৰি বাইদেউ আহিছে হাঁহটো গুচাই আনিলে 3.5 কেজিমান হ'ব বহুত দিনৰ মই খাবলৈ লৈছোঁ আজি 3-4 বছৰমান হ'ল হাঁহ মাংস খোৱাই নাই নাই খোৱা পাতি হাঁহ দেউতা খাবা নাই তুমি ফুলে এইপিনে হাঁহ কাটিবলৈ লাগি গ'ল কাটি আছে হাঁহৰ মাংস আজি হাঁহ মাংস আমাৰ বেটাই চাই চাই গৈছেহি পাছফালে কাটিছেহি খামগৈ দিয়া খামগৈ দিয়া জ্বলা ভাজি বনাই আছোঁ দেই
জুই বনাই আছো হাঁহ মাংস দুইটাও নামব লসুন হৈ আছে সকলোৱে এপিনে পচলা ভাজি অকণমান বনাই লওঁ জ্বলাকে ভাজি বনাই আছে দেই বনি আছে আৰু জুই বনি আছে জুই বনালে অন্য বেছি ভাল লাগে খোৱাত আহে ভাজি বনাই আছে দেই মুখখন দেখুওৱা নাই বাৰু আলহী আহিলে আলহীক অলপ দেখাম বাৰু ৰ'ব ফ্ৰিজত মাংস হাঁহৰ মাংস এপিনে এভাগ এপিনে এভাগ দুভাগ এভাগ শুকান ভাজি এভাগ মানে গেছ টাইপ কৰিব পিছত দেখাম বাৰু এতিয়া বন্ধ কৰিম ফ্ৰিজটো চাওঁ শুনাতে এতিয়া বনোৱাৰ পিছত দেখাম বাৰু থালি ৰেডি হৈ গ'ল আজি স্পেচিয়েল থালি দেই কি কি আছে কৈ দিছোঁ দেই এইপিনে ভাত এইপিনে পচলা ভাজি তাৰপিছত এইপিনে ব্ৰইলাৰ দেই ব্ৰইলাৰ অকণমান আনিছিলে তাৰপিছত এইপিনে হাঁহ আৰু মাংস জোল এইপিনে অকণমান শুকান ভাজি বনাইছিলোঁ ইয়াৰ ষ্টাইল আৰু টেঙাকণেৰে জলকীয়াৰে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আজি এয়া চাওক হাঁহ